নমস্কাৰ বন্ধুসকল, আজি কি নহওক ইয়াত নতুন বস্তু এটা সংলগ্ন হৈছে, সেইটো হৈছে তথ্যচিত্ৰ। অৰ্থাৎ আমি জানো যে পাই চিত্ৰ দিয়া থাকিব পাৰে, দণ্ডচিত্ৰ দিয়া থাকিব পাৰে। সেই চিত্ৰটোৰ পৰা আমি অন্ততঃ তিনিটা চাৰিটা পাঁচটা কুৱেশ্যন এনচাৰ কৰিব লাগিব। কেতিয়াবা বেছি নিদিয়ে, দুটামান দি থৈ দিয়ে। তো ঠিক আমি কুৱেশ্যনটো দেখাব পিছত গম পাই যাম এইটো যিটো আমাৰ চিত্ৰ দিয়া আছে এই চিত্ৰটোৰ পৰা আমি তথ্য লৈ পেলাই প্ৰশ্ন উত্তৰ কৰিব লাগিব। চিত্ৰটো অনুসাৰে কি লিখা আছে? ইয়াৰ কৈছে কি, নিম্নোক্ত একৰ পৰা পাঁচলৈকে লেখ যত্ন সহকারে অধ্যয়ন করা আর তলত উল্লেখ করা প্রশ্নকটা উত্তর দিব লাগিব। ইয়াত দুটা বস্তু সন্নিবিষ্ট আছে, এটা হচ্ছে এপিয়ার্ড এন্ড পাস্ট। এপিয়ার্ড মিন্স অবতীর্ণ হয়েছে, পরীক্ষা দিব কারণে অবতীর্ণ হয়েছে, আনহাতে কি করা আছে এজনে, আর একটা অংশ দিয়ে আছে কি পাস করা অংশ। তো পাস করা অংশ কোনখিনি মই দেখাই দিয়েছো, যেটা আমার চাপৰ চাপৰ খুঁটিকেইটা সেইকেইটা হয়েছে পাস করা অংশ, আর যিকেইটা ওখ ওখ খুঁটি সেইকেইটা হয়েছে পরীক্ষা দিবলৈ সাজু হওয়া, পরীক্ষা দিবলৈ সাজু হয় এপিয়ার্ড। আর যিখিনি আমার চাপৰ চাপৰ মানে কম, গোটেইখিনি পরীক্ষা দিলে তো গোটেই পাস করব নয়, আর সেই হিসাবে হয়তো কমায় কমায় সেই আমার লেখটো আমার দিয়া আছে, মানে দণ্ডচিত্রটো তেনেকে দিয়া আছে। ঠিক আছে, মই ফার্স্ট কুৱেশ্যনটো কি হব পাৰে আমি চেক কৰি লওঁ। তো ফার্স্ট কুৱেশ্যনত কি খুঁজিছে আমি গম পাই যাম। কোৱা আছে কলেজ এট অবতীর্ণ হওয়া ছাত্র ছাত্রীর সংখ্যা আর কলেজ সিট অবতীর্ণ হওয়া ছাত্র ছাত্রীর সংখ্যার অনুপাত কিমান? অবতীর্ণ হব হওয়া মিন্স আমি বুঝি পাইছো যে পাস, মানে কি পরীক্ষাত বহিছেহে মানে সেইখিনি। তো কোনটো কলেজ? এ কলেজ আর হয়েছে সি কলেজ। তো এ কলেজ বুলি কওঁতে এইটো এইটো বুঝাই আছে, সি কলেজ বুলি কওঁতে এইটো খুঁটি বুঝাই আছে। ইহঁত দুটার এই দুখন কলেজের ছাত্র ছাত্রীর যিটো অনুপাত ৰেচিঅ' সেইটো ওলাব লাগিব। এইটো কি দি কিমান দি আছে আমি চালেই বুজি পাম। এইটো আমাৰ চিধা চিধিকৈ কিমান দিছে 750, মই 750 মই লিখি ললোঁ। নেক্সট এইটো খুঁটি চালে এইটো বুজা যায় এইটো আমাৰ 500লৈকে গুচি আহিব, গতিকে আমি 500 এটা লিখি দিব পাৰোঁ। 500 ৰেচিঅ' ওলাব লাগে, 0 0 কাটি দিলোঁ, এনেকুৱা এটা সংখ্যা ক'ব লাগে যে দুইটাকে আকৌ কাটা যায়, সেইটো হ'ব বা আমাৰ 25ৰে কাটা যাব। 25ৰে এক যাব দুবার, 25ৰে এক যাব তিনিবার। তেতিয়াহলে আমার রেশিওটো এ কলেজ আর সি কলেজের অবতীর্ণ হওয়া ছাত্র ছাত্রীর রেশিওটো কিমান হল? রেশিওটো আহিল 3:2। এইটো হিসাবত আমার এনসার শীটর 3:2 থাকা এনসারটো হব এপশন, এটা হল 3:2। অর্থাৎ এনেকে আমি করব লাগিব, ভয় খোৱাৰ প্রয়োজন নাই, তথ্যচিত্রের পৰা ধুনীয়া প্রশ্ন আহিব আর করব প্রায় সবই সকলে করব পাৰিব। ঠিক আছে, ইয়ার পিছৰ কুৱেশ্যন কি হ'ব পাৰে আমি চাই লওঁ। ইয়াৰ পিছৰ কৈছে কি যে আটাইকেইখন কলেজত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা গড় মান কিমান? খুব ধুনীয়া। এতিয়া উত্তীৰ্ণ হোৱা মিন্স পাছ কৰা, এইটো হ'ল পাছ কৰা, এইটো হ'ল পাছ কৰা, ইউ পাছ কৰা, ইউ পাছ কৰা, গোটেইখিনি মিলাই পেলাই এভাৰেজটো ওলাব লাগিব। প্ৰথম আছিলেকে 450, 450 মই লিখি ললোঁ, প্লাছ দিলোঁ। দ্বিতীয়টো লিখা আছিলে আমাৰ এইটো চিধা চিধি যদি আহোঁ 350লৈকে আহি যাব, 350 চিধা চিধা হ'ব লাগিব, এইটো 350, এইটো 350 এনেকৈ চিধা কৰিব লাগিব। নেক্সট এইটো দিয়া আছে আমাৰ এইটো 400 প্লাছ 400 দিয়া আছে, তাৰপিছত আৰু কিবা দিয়া আছে, এইটো শেষৰ এইটো দিয়া আছে আমাৰ 250 দিয়া আছে প্লাছ 250, টোটেল কৰিলে কিমান আহিব? এইটো ফাৰ্ষ্ট আমি টোটেল কৰিবই লাগিব এভাৰেজ কৰিবৰ কাৰণে। 450, 350 দেন আমাৰ কিমান 800 হৈ যাব, 800 দেন 400, টোটেল আমাৰ 1200 হ'ব। 1200 এণ্ড 250 মিনছ 1400 50, মানে কি 1450 টোটেল আমাৰ আহি গ'ল। এতিয়া কলেজ কেইখনৰ কথা কোৱা আছে, কলেজ টোটেল চাৰিখন নহয় জানো, এভাৰেজ ওলাবৰ কাৰণে টোটেল আমাৰ যিটো চাম আহিব, যোগফল আহিব, তাক আমি টোটেল সংখ্যাৰে হৰণ কৰিব লগা হয়। দেন কেইখন কলেজ আমাৰ? চাৰিখন কলেজ, অৰ্থাৎ চাৰিৰে হৰণ কৰি দিওঁ। চাৰিৰে হৰণ কৰিলে কিমান আছে পোৱা যাব? ঠিক আছে, আমি হৰণ কৰি চাওঁ। ফাৰ্ষ্ট আমি দুইৰে কৰি চাওঁ, দুয়ে এক যাব দুবাৰ, এক যাব 7 বাৰ, এক যাব 25 বাৰ, দুয়ে গ'ল, অৰ্থাৎ 725ৰ আধা কৰিলে আমাৰ এনচাৰ আহি যাব। ঠিক আছে, অৰ্থাৎ আমি যদি হৰণ কৰিব বিচাৰোঁ এনেকৈ কৰি দিম 725, দুয়ে হৰণ কৰি দিওঁ, 2 3 গুণ 6, 1 2 2 6 গুণ 12, মই 12 লিখিলোঁ, 5ক যাব দুবাৰ, 2 2 গুণ 4, এইটো 4 5টো নমাই দিলোঁ, এইটো হ'ল 4, 1 এটা নামিলে, 2ৰে 1ক নগ'লে এটা দশমিক দি ল'ম, দশমিক দিয়াৰ লগে লগে এটা 0 আহি যাব, 2ৰে 10ক কেইবাৰ যাব 5 বাৰ যাব, দেন আমাৰ মিলি গ'ল, অৰ্থাৎ 362.5 এভাৰেজ আহিব, 362.5। তেতিয়াহ'লে এনচাৰ চিটৰ এনচাৰ কোনটো? ডি অপশ্যনটো 362.5।
অর্থাৎ এনে ধৰণেও আহিব পাৰে এভাৰেজ ওলাব কাৰণে কেতিয়াবা পাৰ্চেণ্টেজ ওলাব দিব পাৰে আমি তেনেকে কোৱেশ্চন হয়তো পাব পাৰো আজিখন নাপালেও কিন্তু নেক্সটখনত পাব আপোনালোকে পাৰ্চেণ্টেজ ওলাব আমি চাই লম ইয়াৰ পিছৰ কোৱেশ্চনটো চাওক কি দিয়া ইয়াৰ পিছৰ কোৱেশ্চনটো লিখা আছে আটাইকেইখন কলেজত অৱতীৰ্ণ হোৱা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা গড় মান কিমান হ'ব অৰ্থাৎ চাৰিখন কলেজ আছে প্ৰত্যেকখন কলেজৰ পৰা পৰীক্ষা দিব ওলাইছে প্ৰথম কলেজত আমাৰ দিব ওলাইছে 750 মই লিখি লৈছোঁ 750 দ্বিতীয়খনত লিখি মানে দিব ওলাইছে 600 মানে মই লিখি ল'লোঁ নেক্সটখনে দিব ওলাইছে 500 দেন 500 লিখি লৈছোঁ প্লাছ আকৌ শেষৰখনে যি আমাৰ দি আছে সেইখনে দিব ওলাইছে 300 চিধা চিধিকে কৰিলে আমাৰ এনচাৰ তেনেকৈ আহিব ভালদৰে 750 আৰু ইফালে হ'ল 300 মানে 1050 মানে 1000টা ৰাখিছোঁ 50টো থাকক বাৰু তো 600 আৰু 500 টোটেল হ'ল 1100 ইফালে 1000 আছিলে 2100 এই যে 50টো মই থৈ দিছিলোঁ 1100 2150 হৈ যাব অৰ্থাৎ 2150 কেইখন কলেজ আছিলে চাৰিখন কলেজ আছিলে অৰ্থাৎ চাৰিৰে মই হৰণ কৰি দিলে এনচাৰ পোৱা যাব ঠিক আছে 4×5×20 মই দিলোঁ 150 মোৰ নমাই দিলোঁ 4×3 বা যাব 4×3×12 মই দিলোঁ 3×0 30 আহি যাব 4×7 বা যাব অৰ্থাৎ 28 আহিব 2 এটা নামিব ডট এটা দিলে 0 আহিব আনহাতে 5 বাৰ দিলে মিলি যাব অৰ্থাৎ 20 অৰ্থাৎ 5 3 7.5 ডি অপশ্যনটোৱে শুদ্ধ হয় 5 3 7.5 এইটো হৈছে আমাৰ এনচাৰ এনেকুৱা কুৱেশ্যন আহিলে আপোনালোকে ধুনীয়াকৈ কৰি দিব ঠিক আছে ইয়াৰ পিছৰ কুৱেশ্যনটো কি হ'ব পাৰে আমি চাই লওঁ ইয়াৰ পিছত দিয়া আছে 4 নম্বৰত কলেজ চিত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কলেজ ডিত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ পাৰ্থক্য কিমান আমি বুজি পাইছোঁ কলেজ চি আৰু ডি কলেজ চি আছিলে এখন উত্তীৰ্ণ হোৱা কথাহে কোৱা আছে গতিকে এই সৰু তলৰ যিটো আমাৰ ডায়েগ্ৰাম আছে সেই ডায়েগ্ৰামৰ পৰা আহিব লাগিব চিত্ৰ আহিৰ পৰা এইটো হ'ল 400 মই লিখি লৈছোঁ 400 আনহাতে ডিত পাছ কৰা বুলি কৈছে দেন ডিৰ চিধা চিধা আমি আহিছোঁ এনেকৈ পাছ কৰাখিনি 250 ইয়াৰ পাৰ্থক্য মিনছ আমি বুজি পাইছোঁ যে ডাঙৰটোৰ পৰা আমি সৰুটো বিক কৰিব লাগিব দেন আমাৰ এনচাৰ কিমান আহিব বিক কৰাৰ পিছত 150 অৰ্থাৎ 150 আহি যাব তেতিয়াহ'লে এনচাৰ চিত্ৰ আমাৰ এনচাৰ হ'ব চি অপশ্যনটো শুদ্ধ হ'ব একেবাৰে সহজ বেছি টান নহয় ইয়াৰ পৰা কুৱেশ্যন চাই আমি ডাইৰেক্ট ডাইৰেক্ট ইয়াৰ পৰা আমাৰ যাতে কুৱেশ্যন হেৰাই যাব নোৱাৰে ইয়াৰ পিছৰ কুৱেশ্যনটো চাওক লাষ্ট কুৱেশ্যন বুলি পেলাই ক'ব পাৰোঁ এই ডায়েগ্ৰামটোৰ পৰা চি কলেজত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কলেজখনত অধ্যয়নৰত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ কিমান শতাংশ এতিয়া চাওক কিমান ধুনীয়াকৈ প্ৰশ্ন কৰিছে চি কলেজত উত্তীৰ্ণ হোৱা ফাৰ্ষ্ট কলেজ চি কলেজখন বাছি ওলাওঁ এইখন হ'ল চি কলেজ পাছ কৰা কোনখিনি তলৰডাল নহয় জানো তলৰটো অৰ্থাৎ আমাৰ 400 পাছ কৰিলে 400 কিমানৰ ভিতৰত পাছ কৰিলে কলেজখনত কিমান আছিলে টোটেল ষ্টুডেণ্ট এতিয়া চাওঁ টোটেল ষ্টুডেণ্ট কিমান আছিলে দিছিলে কিমানে সেইটোৱে মানে আৰু 450 এইটো ডায়েগ্ৰামটো এইটো চিধাকৈ কৈছোঁনে গৈছোঁনে এইটো চিধা চিধা এইটো 500 ঠিক আছে কিমান 500 চিধা চিধি নহ'লে কিন্তু দিগদাৰ হৈ যাব ন এইটো হ'ল 500 তো পাৰ্চেণ্টেজ ওলাবৰ কাৰণে দিছে যেতিয়া মই 100টা পূৰণ কৰিব লাগিব হৈ গৈছে কথাটো এতিয়া চাওক কেনেকৈ কৰিলোঁ আমাক পাৰ্চেণ্টেজ ওলাব দিছে পাছ কৰাৰ পাৰ্চেণ্টেজ কোন কলেজত চি কলেজত পাছ কৰিছিলে কিমানে 400 কিমান ষ্টুডেণ্ট আছিলে টোটেল 500 মানে 500জনে দিছিলে 400জনে উত্তীৰ্ণ হ'ল পাৰ্চেণ্টেজ ওলাব দিছে কাৰণে মই 100টা পূৰণ কৰিছোঁ এতিয়া চাওঁ এইটো 100 একেবাৰে যাব 5 বা যাব তেওঁ 5 একেবাৰে যাব 80 বা যাব দেন আমাৰ 80% পাছ কৰা বুলি পেলাই আমি দেখাব লাগিব তেতিয়াহ'লে আমাৰ অপশ্যন কোনটো হ'ব অৰ্থাৎ বি অপশ্যনটো শুদ্ধ হ'ব ঠিক আমি বুজি পাইছোঁ এই ধৰণৰ কুৱেশ্যন আহিলে আমি এৰি নিদিওঁ ঠিক আছে ইয়াৰ পিছৰ কুৱেশ্যনলৈকে আহিছোঁ ইয়াৰ পিছত যিটো কুৱেশ্যন আছে দেখা পোৱাৰ পিছত হয়তো অবাক হৈ যাব এনেকুৱা কুৱেশ্যন আহিলে আমি কি কৰিম বুলি পেলাই মই কৈছোঁ আজিৰ পৰা ভয় নাখাব মই সেইটো গেৰাণ্টি দিছোঁ একদম নিশ্চিত থাকক কেনেকৈ কৰিব ঠিক আছে কুৱেশ্যনটো এবাৰ পঢ়ি চাওক 20% লাভত এ বিক এখন চাইকেল বিক্ৰী কৰি দিলে বিক বিক্ৰী কৰি দিলে চাব দেই বিয়ে চিক 25% লাভত বিক্ৰী কৰিলে ইয়াত 3জন ব্যক্তি আছে এ বিক্ৰী কৰিলে বিক বিয়ে বিক্ৰী কৰিলে চিক চিয়ে বিক্ৰী কৰিলে না নাই নাজানো আৰু ঠিক আছে তাৰপিছত কৈছে কি যদি চিয়ে ইয়াৰ বাবে 225 টকা দিবলগীয়া হয় তেন্তে এৰ বাবে চাইকেলখনৰ কিনা দাম কিমান এৰ প্ৰথম ব্যক্তিগৰাকীৰ কিনা দামটো কিমান কোনেও নাজানে সি খালি লাভত বিক্ৰী কৰি আছে সিও পাই পেলাই আৰু এটা লাভত বিক্ৰী কৰি আছে এনেকৈ গৈ আছে আৰু এতিয়া এনেধৰণৰ কুৱেশ্যন অহাৰ পিছত কি শ্বৰ্টকাট আছে নিয়ম একেবাৰে সংক্ষিপ্ত নিয়ম কি আছে একদম ধুনীয়া আমি এনেকৈ এইটো সূত্ৰ এই ফৰ্মুলাটো আমি য'তে ত'তে ইউজ কৰিব পাৰোঁ ক'ত ক'ত ইউজ কৰিব পাৰোঁ তেনেকুৱা কুৱেশ্যন আছে আমি চাই ল'ম আগতেও কৰিছোঁ চাওক প্ৰথম অৱস্থাত কি আছে লাভ হৈছে কিমান পাৰ্চেণ্ট লাভ হৈছে 20% লাভ হৈছে
দ্বিতীয় ক্ষেত্রে দ্বিতীয় এজনে আৰু এজনক বিক্ৰী কৰিব যাওঁতে সিক বিক্ৰী কৰিব যাওঁতে তাতো লাভ হৈছে বোলে যদি লাভ হৈছে তেতিয়াহ'লে মই তাতো মই কি কৰি দিম এইটো প্লাছ লাভ হ'লে প্লাছ কৰি দিয়ক কোনটো সূত্ৰ গৈছে আপোনালোকে গম পাই যাব তাৰপিছত মই এইটো দিলোঁ প্লাছ এতিয়া আহোঁ নেক্সট এটা পাৰ্টলৈকে এই দুটাক মই পূৰণ কৰি দিওঁ তেতিয়াহ'লে গম পাইছোঁ চাগে কোনটো সূত্ৰলৈকে গৈ আছে ডিভাইডেড হাণ্ড্ৰেড আমি সূত্ৰ অনুসাৰে দিব লাগিব গম পাইছোঁ যে এইটো কোনটো সূত্ৰত পৰিছে প্লাছ মাইনাছ এইটো অলপ দীঘলীয়াকৈ দিছোঁ মই প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি প্লাছ মাইনাছ এ ইনটু বি ডিভাইডেড হাণ্ড্ৰেড এইটো সূত্ৰত নিশ্চিতভাৱে পৰিছে আমি চবে সকলোৱে গম পাইছোঁ কিয় প্লাছ মাইনাছটো হয়তো প্ৰথম ক্ষেত্ৰখনত লাভ হ'ব পাৰে লোকচান হ'ব পাৰে দ্বিতীয় ক্ষেত্ৰখনত একেই হ'ব পাৰে সেই এই প্ৰথম আৰু দ্বিতীয় ক্ষেত্ৰখনৰ পৰা আমাৰ এই চিনডালৰ অৱস্থা আহিছে প্লাছ মাইনাছৰ কথাটো আহিছে ঠিক আমি বুজি পাইছোঁ এইটো ফৰ্মুলাত পূৰা খাটিছে আৰু নহয় জানো এতিয়া আহোঁ এইখিনি কেলকুলেশ্যন কি হ'ব এইখিনি কেলকুলেশ্যনৰ পিছত এটা সৰু কাম এটা আছে সেইখিনিৰ পৰা আৰু নাই ঠিক আছে মই এইখিনি ধুনীয়াকৈ এনেকৈ কাটি পেলাই দি দিছোঁ তাৰপিছত চাওক এইটো এটা আমাৰ কাটা কটা কৰিলেতো কাটা কটা কৰি দিওঁ পাঁচ বিছে এক যাব পাঁচবাৰ মানে এশক পাঁচবাৰ গ'ল পাঁচে পঁচিছক যাব পাঁচবাৰ এতিয়া চাওঁ টুৱেণ্টি টুৱেণ্টি ফাইভ প্লাছ ফাইভ টোটেল কিমান হ'ব টুৱেণ্টি টুৱেণ্টি ফাইভ ফৰ্টি ফাইভ প্লাছ ফাইভ হৈছে ফিফটি কিমান আহি গ'ল ফিফটি আহি গ'ল ইয়াৰ পিছত যিটো মান পালোঁ এই যে মানটো পালোঁ এইটো মান প্ৰফিটত আহিছে নে লষ্টত আহিছে আপোনালোকে কওকচোন আমি সকলোৱে গম পাই যাম যে প্ৰফিটত আহিছে কেনেকৈ প্ৰফিটত আহিছে কাৰণ যিহেতু প্ৰথম অৱস্থাত লাভ হৈছে দ্বিতীয় অৱস্থাটো লাভ হৈছে তেতিয়াহ'লে আমাৰ লাভেই হ'ব ইয়াৰ চিন এনেকুৱা এডাল চিন নাই যে মাইনাছত আছে গোটেইকেইডাল প্লাছতে আছে অৰ্থাৎ আমাৰ কি হ'ব প্ৰফিটেই হ'ব নেক্সট কামটো কি হ'ব এতিয়া চাওক শেষৰ ব্যক্তিজনে কিমান টকা দিছিলে ইয়াত লিখা আছে দুশ পঁচিছ টকা দিছিলে সেইটোৱে আমাৰ লাষ্ট পইণ্ট আছিলে দুশ পঁচিছ টকা এতিয়া যিটো টকা আপুনি যে ওলাই থৈছিলে লাভ বুলি পেলাই এই লাভত আপুনি এটা এশ যোগ কৰক কিমান যোগ কৰিব এশ এটা যোগ কৰক যদি দুশ টকা পায় তাতো এশ যোগ কৰক হাজাৰ টকা যদি পায় তাতো আপুনি এশ টকা যোগ কৰক এতিয়া পঞ্চাছ টকাৰ লগত কিমান যোগ কৰিব এশ টকা যোগ কৰিব টোটেল হ'ল কিমান ডেৰশ টকা মই চাৰ্টো লিখি আছোঁ দেই ডেৰশ টকা ডেৰশক আপুনি এশৰে হৰণ কৰক এশ যোগ কৰিব দিছোঁ আকৌ এশৰে হৰণ কৰিব দিছোঁ এশ যোগ কৰিব দিছোঁ আকৌ এশৰে হৰণ কৰিব দিছোঁ আচৰিত কথা নহয় জানো এইটোৱেই কামে আমি শ্বৰ্ট ট্ৰিক্সটোৱে তেনেকৈ শিকি আছোঁ এতিয়া দুটা জিৰ' কটা গৈছে এটা জিৰ' ফাৰ্ষ্ট কাটি ল'লোঁ এই জিৰ'টোৰ কাৰণে এঘৰ আগত দশমিক হ'ব ওৱান পইণ্ট ফাইভ ঠিক আছে ওৱান পইণ্ট ফাইভ এতিয়া তাৰ দশমিক আমি বাদ দিছোঁ পোন্ধৰই দুশ পঁচিছক কেইবাৰ যাব পোন্ধৰবাৰ যাব পোন্ধৰবাৰ গ'লে এই দশমিকটোৰ কাৰণে ওপৰত এটা জিৰ' আহিব মানে আল্টিমেট আমাৰ ডেৰশ টকা কি হ'ব এৰ টকা হ'ব প্ৰথম ব্যক্তিগৰাকী টকা হ'ব এইটো হৈছে ডেৰশ টকা তেতিয়াহ'লে আমাৰ অপশ্যন কোনটো হ'ব ডি অপশ্যনটো শুদ্ধ হ'ব ডেৰশ টকা ওৱান ফিফটি ৰুপিজ কিমান সংক্ষিপ্তত চাওক টেনশ্যন ল'ব নালাগে ইয়াৰ পিছত খুব এটা ধুনীয়া কুৱেশ্যন দিয়া আছে ডাইৰেক্ট আমি এনচাৰ পাবই পাৰোঁ তলত দিয়া তথ্যৰ পৰা বহুলক যদি ছিক্সটিন হয় এক্সৰ মান কিমান হ'ব এই এনেকুৱা কুৱেশ্যন দিয়ে নেকি বহুলক মানে এনেকুৱা এটা সংখ্যা আহিব লাগে যিটো সংখ্যা বাৰে বাৰে বেছিকৈ দেখা দিয়ে সৰ্বোচ্চ বাৰ দেখা দিয়ে সেইটো বোলে ষোল্ল হয় সিহঁতে প্ৰশ্নই কৰি থ'লে ষোল্ল অৰ্থাৎ ষোল্লটো বোলে বেছিকৈ দেখা দিয়ে ঠিক আছে ষোল্লটো কেইবাৰ দেখা দিয়ে বহু বাৰ দেখা দিয়ে এতিয়া চাওকচোন বাৰু কেনেকৈ হিচাপ কৰিম কিন্তু তেৰ কেইবাৰ দেখা দিছে চাই লওক তেৰ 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 কেইবাৰ দেখা দিছে তিনিবাৰ দেখা দিছে থ্ৰী বাৰ থ্ৰী টাইমছ ফিফটিন কেইবাৰ দেখা দিছে চাই লওক এক এবাই তাৰপিছত ছিক্সটিন কেইবাৰ দেখা দিছে চাই লওক এক দুই এক দুই তিনিবাৰ নহয় জানো তিনিবাৰ থাকক তাৰপিছত কৈছে কি চৈধ্য কেইবাৰ দেখা দিছে এক দুই তিনি তাৰপিছত আৰু কিবা আছেনে সোতৰ কেইবাৰ দেখা দিছে সোতৰ দেখা পাইছে এবাৰ এবাৰ দুবাৰ ওঠৰ কেইবাৰ দেখা দিছে এইটিন কেইবাৰ দেখা দিছে এবাৰ এতিয়া কোনোবাই যদি কয় ইয়াৰ দুটাটো সৰ্বোচ্চ বাৰ আছে সৰ্বোচ্চ আছে ছিক্সটিনো তিনিবাৰ ওলায় ফৰ্টিনো তিনিবাৰ ওলায় এতিয়া মই ফৰ্টিন লিখিম নে ছিক্সটিন লিখিম কাৰণ সিহঁতে কৈয়ে থৈছে যে বহুলক বোলে ছিক্সটিন মানে বহুলক বেছি থাকিব লাগিব বেছি মানে কি হয়তো আৰু এটা যোগ হ'ব লাগিব সেই যোগটো মই কিয় কৰিলোঁ সেই যোগটো এইটো কাৰণে কৰিলোঁ এক্সৰ মান উলিওৱা মিনছ আমি বুজি পাইছোঁ এক্সৰ জাগাটো ছিক্সটিন হ'ব লাগিব এক্সৰ জাগাটো ছিক্সটিন হ'ব লাগিব সেইটো কাৰণে বহুলক হ'ল তেতিয়া আমাক এইবাৰ হ'ব চাৰিবাৰ মানে চাৰিবাৰ ছিক্সটিন আটাইতকৈ বেছিবাৰ ওলাইছিলে মানে চাৰিবাৰ ওলাইছিলে সেইটো কাৰণে বহুলক হিচাপে ছিক্সটিনেই হ'ব লাগিব ঠিক আছে কথাটো বুজি পাইছে স্পষ্টকৈ তেতিয়াহ'লে আমাৰ এনচাৰ কোনটো হ'ব ষোল্ল অৰ্থাৎ এই বি অপশ্যনটো এইটো বি বুলি পেলাই আছিলে বি অপশ্যনটো ছিক্সটিন এইটো হৈছে আমাৰ বহুলক ইয়াৰ পিছৰ কুৱেশ্যনটো লিখা আছে
যদি কোনো এটা সামগ্রীর মূল্য 10% বৃদ্ধি করা হয়, নেক্সট গেছে বর্ধিত মূল্য পুনরায় 10% হ্রাস করে দিয়া হয়, তো লোকসানের শতাংশ কি? এটা আমি জানো লাভ হয় না লোকসান হয়, কেতিয়াবা এটো লোকসান বলে পেলে দিয়া আছে, কেতিয়াবা লাভ বা লোকসানের শতাংশ কি বলে দুটার ভিতর এনসার কব দিয়ে, ঠিক আছে? ইয়াত কিন্তু ডাইরেক্ট কে লোকসান হয় লোকসানে হয়। প্রথম অবস্থা কি হয়েছে 10% লাভ হয়েছে, দ্বিতীয় ক্ষেত্রে দ্বিতীয়বার 10% লোকসান হয়েছে, সেই 10% কিন্তু 10% লোকসান হয়েছে, লাভ হয়েছে, লাভ হওয়ার পিছত আকৌ 10% কি হয়েছে লোকসান হয়েছে। সদায় মনে রাখব লোকসানে হয় আর সেই লোকসানটা কি হয় 1% হয়। এটা আমি কেনকে গম পাই যাম যে এই আমার 1% হব বলে পেলে এবার করে চাব লাগবে, ঠিক আছে? আমি যে এই সূত্রটা পাতিছিল, এই যে সূত্রটা পাতিছিল, এই সূত্রটা আমার কি আহিব, আমার এই মানকেটা বহিব। প্রথম অবস্থা কি আসলে 10% বৃদ্ধি মই দিলো, দ্বিতীয় ক্ষেত্রে কি কৈছিল 10% হ্রাস, তাহলে এই হ্রাস যদি হয় এই প্লাস ইনডাল মাইনাস দিব লাগবে, কিমান পার্সেন্ট 10% হ্রাস হয়। দ্যাট মিন্স এই প্লাস এই হল মাইনাস, প্লাসে মাইনাসে মাইনাসে হব, এই দুটা মান কি হব, এই দুটা মান ইয়াত পূরণ হব, অর্থাৎ 10 × 10 হয়ে যাব, ডিভাইড কি 100, তো 0000 কাট, 10 × 10 গেলে কি থাকব, এই দুটা আমার কি হব বিয়োগ হব, বিয়োগ হলে কি হব 0 আসব। তো ইয়াত একো নাই জানো, আছে তো এক আছে নহয়, এই -1 ওলালে, 1 মিন্স 1% লোকসান হয়েছে, 1% হয়েছে, আর মাইনাস মিন্স লোকসান হয়েছে, মানে -1% লোকসান বলে পেলে বোঝা যায় তাহলে আমার লোকসান হয়েছে 1%, এই অপশনটা শুদ্ধ হব, ঠিক আছে? ইয়ার পিছৰ কুৱেশ্চনটো আহো কি দিয়া আছে, তো খুব ধুনীয়া কুৱেশ্চন এটা দিয়া আছে, এনেকৈ আমি কুৱেশ্চন আলোচনা কৰিছোঁ, ইমান টেনশ্যন লব নালাগে। কি লিখা আছে, যদি পি কিউতকৈ 25% কম তেন্তে কিউ পিতকৈ 1% অধিক, য'ত 100 মান কিমান হ'ব লাগিব। এটা কথা আমি এনেকুৱা এটা ধুনীয়াকৈ পাইছিলোঁ, প্ৰথম অৱস্থাত চাওকচোন কিমান দিয়া আছে, 25% কম বুলি পেলাই দিয়া আছে, কিমান শতাংশ 25%। ফাৰ্ষ্ট আপুনি এই 25টো লিখি লওক, 25টো লিখক, যদি বাঢ়ি আছে তেতিয়াহ'লে তেতিয়াও লিখক, বৃদ্ধি যদি বাঢ়া বুলি পেলাই কয় তেতিয়াও আপুনি ইয়াত 25 লিখক, এতিয়া যদি কমি আছে বুলি কয় তেতিয়াও 25 লিখক, কিন্তু তলত কিবা এটা লিখিব লাগিব, সেইটো কি বাৰু? ইয়াৰ পিছতহে এই বস্তুটো আহিব, কমিছে নে বাঢ়িছে তাৰপিছতহে আহিব। কমিছে 25% মানে 125 কমিলে থাকিলে কিমান, 75 থাকিলে, আৰু পাৰ্চেণ্ট হিচাপত 100 এটা আপুনি ইয়াতে লগাই দিয়ক, এইটো মই দি দিলোঁ। এটা 25 ইয়াক কেইবা যাব, 3 বাৰ যাব, এতিয়া 3 100ক হৰণ যাব নে যাব, কিমান বাৰ যাব, 33.333 এনেকুৱা অৱস্থালৈকে যাব। তেতিয়াহ'লে আমি কৰিয়ে চাওঁ 3 100ক কেইবাৰ যায়, 3 আমি 100ক কেইবাৰ যায় আমি চাওঁ, ইয়াত 10 দশমিকত নাই, তেতিয়াহ'লে আমি ভগ্নাশন লাগিব নাই, এইটোতো নহয়, ঠিক আছে? 3 33 বাৰ গ'ল, 99 হ'ল, থাকিলে কিমান 1, আৰুতো নাযায়, দশমিকত নিব নালাগে। তেতিয়াহ'লে 3টো আপুনি তলতে ৰাখক, এইটো হ'ল 3, চাব দেই এইটো তলত কিমান আছে, 3 আছে, গতিকে সেই 3টো আপুনি তলতে ৰাখক, যিটো একেবাৰে তলত পাইছিলে সেইটো আপুনি একেবাৰে ওপৰত দিয়ক, মানে এইটোও গ'ল এইটোও গ'ল, অর্থাৎ এই 33টো কাষত দিয়ক, অর্থাৎ মিশ্র ভগ্নাংশ হিসাবত আহি যাব, এটো হল পার্সেন্ট, 33 × 1/3%, দ্যাট মিন্স কোনটো এনসার হব, এই অপশনটো শুদ্ধ হব, 33 × 1/3%, ঠিক আছে? এনেকে আমি সংক্ষিপ্তত এনেকে এইকেইটা কুৱেশ্যন আমি কৰি উলিয়ালোঁ বন্ধুবর্গ। তো ইয়াৰ পিছত আমি মই কৈছোঁৱেই যে ভিন্ন টাইপৰ কুৱেশ্যন আমাৰ বহুত ধুনীয়া ধুনীয়া ৰখাল তেনেকুৱা কুৱেশ্যন হ'ব, চাই থাকিব আর লগৰ সমনীয়াক শেয়ার করব কারণে নাপাহৰিব। আপোনালোকে যদি কোনোবা নতুন আছে তেতিয়াহ'লে চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব। বহুত বহুত ধন্যবাদ।